বিদেশি বাংলাদেশীয়ে। মনে হল কেইদিনমান আগত ইউটিউবত মিয়া, ফেচবুকত মিয়া, ইনষ্টাগ্ৰামত মিয়া, নিউজতো মিয়া, মানে মিয়াই মিয়া, আৰু মিয়াসকলক আমাৰ অসমৰ অসমীয়াই এনেকুৱাই ধুলে কিন্তু কিয় ভাগৰি চবেই শুলে। কিন্তু তাৰপিছত এতিয়া ট্ৰেণ্ডিঙত চলি আছে অসমত পাতি লোৱা চুমি নে পাতি দিয়া চুমি। বিদেশী বাংলাদেশীয়ে জান অসমখনি ভৰিলে, অসমখনি ভৰিলে, অসমীয়া কৰিলে, অসমীয়া কৰিলে তোমা, আমাৰে অসমীয়া, আমাৰে অসমীয়া জান টোপনি ঐ মাৰিলে, টোপনি ঐ মাৰিলে, দুদিন পিছত মাৰিব, দুদিন পিছত মাৰিব খেদা। সাৰ পোৱালে বহুত দেৰি হ'ব, তাৰ পিছততো নিজকে অসমীয়া বুলি ক'ব গেদা। চহৰৰে বজাৰত, চহৰৰে বজাৰত জান বিদেশীয়ে ল'লে ঠাই, বিদেশীয়ে ল'লে ঠাই, নিবনুৱা অসমৰ, নিবনুৱা অসমৰ ডেকা। কিন্তু বেয়া হোৱা নাই, অনা অসমীয়া বা মিয়াসকলক ইয়াৰ ওপৰত যে বহাই ৰখা এয়া হৈছে হেকা। আমাৰে অসমীয়া, আমাৰে অসমীয়া জান নিজতে লাগি থাকা, নিজতে লাগি থাকা, দুদিন পিছতো ঘৰি, দুদিন পিছতো ঘৰি হবা। তুমি আৰু কি কবা, চুঙাটো চাই যিটো দিলা খোপা, কিন্তু এতিয়া এচামৰ কপি যাব। অসমীয়া ভাষাটো, অসমীয়া ভাষাটো জান কতেনো ঐ হেৰালে, কতেনো ঐ হেৰালে, দুদিন পিছতহে বুজি, দুদিন পিছতহে বুজি পাবা। চেনেহৰে বিহুতি, চেনেহৰে বিহুতি জান বিদেশীয়ে পাতিব, বিদেশীয়ে পাতিব, ধোঁৱা চাঙত উঠিব, ধোঁৱা চাঙত উঠিব পেপা। এ চুপে, অসমীয়াৰ ভেটিতে, অসমীয়াৰ ভেটিতে জান বিদেশী বহিলে, বিদেশী বহিলে, খেতি পথাৰু কাঢ়ি, খেতি পথাৰু কাঢ়ি ল'লে, আমাৰে অসমীয়া, আমাৰে অসমীয়া জান কেতিয়াও দুখীয়া, কেতিয়াও দুখীয়া নহবুলি সান্তনা, নহবুলি সান্তনা ল'লে, ঐ নহবুলি সান্তনা, নহবুলি সান্তনা ল'লে। আজি ভিডিও চাই কেনেকুৱা লাগিলে সঁচা ক'ব, যদি ভাল লাগিছে লাইক যদি কৰে লাইকটো কৰি দিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবটো কৰি দিবা, আৰু বেছি নহয় আঠটা ছাবস্ক্ৰাইব যদি মোৰ কমপ্লিট হয় 7K কমপ্লিট হৈ যাব। আৰু ধুনীয়াকৈ এটা কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছিল, আৰু বেল পাৰিলে বেল আইকনটো অল কৰি দিব। আৰু আজিৰ ভিডিও এৰিছোঁ, ছয় অসম। সাৱধান হওক, সতৰ্ক হওক, সকলোৱে হাঁহি থাকক আৰু হওঁ হৈ থাকক, কি ঠিক, কাইলৈ আপোনাৰ উপৰ পাৰিদাত নাথাকিবও পাৰে। ধন্যবাদ।